নমস্কাৰ সকলোকে স্বাগতম জনাইছো B.Ed এন্ট্ৰেন্স এক্সামৰ আজিৰ প্ৰথমটো ক্লাছলৈ পৰীক্ষাত অহা কোৱেশ্যনৰ লগতে আপোনালোকে জানে আমি বিশ্বাখী বন্ধুৰ চেনেলৰ জৰিয়তে আপোনালোকৰ কাৰণে বিভিন্ন ধৰণৰ এক্সামৰ আপোনালোকৰ প্ৰিপাৰেচন আমাৰ চেনেলৰ জৰিয়তে চলোৱা হয় গতিকে আজি প্ৰথমটো ক্লাছ আৰম্ভ কৰিছো মানে সিলেবাসখনৰ ওপৰত অকমান কৈ দিছো ক্লাছটো আৰম্ভ কৰাৰ আগতে আপোনালোকে জানে ইংলিছৰ কোৱেশ্যন চাব লাগিব জেনেৰেল এপ্টিটিউড চাব লাগিব জেনেৰেল সায়েন্স চাব লাগিব জিকে চাব লাগিব ৰিজনিং চাব লাগিব এইখিনি গোটেইখিনি চাব লাগিব তাৰ উপৰিও টিচিং এপ্টিটিউড বুলি এটা সিলেবাসত আছে এই সাবজেক্টটো আপোনালোকে চাব লাগিব গতিকে আমি আৰম্ভ কৰিছো টিচিং এপ্টিটিউডৰ পৰা প্ৰথমটো ক্লাছ তাৰ পিছত আমি জিকে চাম জিকে যিখিনি ইণ্ডিয়ান হিষ্ট্ৰী কাৰেণ্ট এফেয়াৰ্স বুক এণ্ড অথৰ গোটেইখিনি আমি চাম গতিকে সিলেবাসখন আপোনালোকে পাইছে অলৰেডি মই হয়তো আপোনালোক ক'ব নালাগে গতিকে আহকচোন আমি প্ৰথমটো ক্লাছ ষ্টাৰ্ট কৰোঁ যদি ভাল লাগে বেয়া লাগিলে চেনেলটো সাবস্ক্ৰাইব কৰিব নালাগে যদি ভাল লাগে ক্লাছবোৰ আপোনালোকে কন্টিনিউয়াছলি আজিৰ পৰা বিচাৰে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰিব ঠিক আছে সো প্ৰথম ক্লাছটো কৰি চাওক আৰু আপোনালোকে যদি ক্লাছটো কৰি ভাল পায় কমেন্টত জনাব ক্লাছ কেইটা কন্টিনিউ লাগে না নালাগে ওকে খেখলকে চাব প্ৰথমটো আমাৰ আজি ক্লাছ হৈছে টিচিং এপ্টিটিউডৰ ওপৰত চেপ্টাৰ 1 টিচিং এপ্টিটিউড বহুত ইম্পৰ্টেন্ট এটো B.Ed এন্ট্ৰেন্স এক্সামৰ যিখন সিলেবাস তাতে আছে আজি আমি ডিসকাস কৰিম প্ৰথম যেটো চেপ্টাৰ টিচিং লাৰ্নিং প্ৰসেস টিচিং লাৰ্নিং প্ৰসেসত আমি এই চেপ্টাৰটোৰ বা এই যেটো ইউনিট এই ইউনিটটোৰ পৰা যিকেইটা কোৱেশ্যন উলাব লাগে আমি কোৱেশ্যন গিটা অলৰেডি উলিয়াইছো আৰু আপোনালোকে এই ভিডিওটোত চাব পাৰিব বা এই ক্লাছটোত চাব পাৰিব তাৰ লগতে আমি কৈতো যদি আপোনালোকে B.Ed আৰু D.El.Ed এন্ট্ৰেন্স এক্সামৰ কাৰণে কোৰ্সটো ল'ব বিচাৰে PDF বিচাৰি আছে আপোনালোকে ক্লাছও কৰিব ক্লাছ কৰাৰ লগতে আপোনালোকে ওৱান টাইম যদি 149 रुपीस এটা পেমেন্ট কৰে আপোনালোকে আমাৰ কোৰ্সটো ল'ব পাৰিব পেমেন্ট কোড কৰিব আপোনালোক মই এটা নাম্বাৰ দিছো কিমান পেমেন্ট কৰিব লাগিব আপোনালোকে পেমেন্ট 149 আপোনালোকে কৰিব লাগিব 149 কৰিলে আপোনালোকে B.Ed এন্ট্ৰেন্স এক্সামৰ কাৰণে PDF এটা ল'ব পাৰিব পেমেন্ট কৰিবলৈ আপোনালোকে বেলেগ একো কৰিব নালাগে আপোনাক মই দেখুৱাই দি আছো নাম্বাৰ এটা দিছো এই নাম্বাৰটো আপোনালোকে পেমেন্ট কৰি WhatsAppত স্ক্ৰিনশ্বট দি দিব ঠিক আছে নাম্বাৰটো হৈছে 8638 686 390 এটো আমাৰ গুগল পে ফোন পে নাম্বাৰ যদি আপোনালোকক B.Ed এন্ট্ৰেন্স এক্সামৰ কাৰণে PDF লাগে বা কোৰ্সটো আমাৰ ল'ব বিচাৰে B.Ed ৰ কাৰণে আৰু D.El.Ed ৰ কাৰণে আমি সেম প্ৰাইসতে দি আছো B.Ed ৰ কাৰণে সেম প্ৰাইসতে দি আছো B.Ed এক্সামৰ কাৰণে যদি আপোনালোকে PDF লাগে 2025 চনত যেটো এন্ট্ৰেন্স এক্সাম হ'ব বেছি দিন নাই সো আপোনালোকে এই নাম্বাৰটোত পেমেন্ট কৰি WhatsAppত স্ক্ৰিনশ্বট দি দিব PDF কিটা পাই যাব সো দেৰি নকৰি আজি ক্লাছটো আৰম্ভ কৰিছো প্ৰথমটো কোৱেশ্যনৰে প্ৰথমটো কোৱেশ্যন বহুত ইম্পৰ্টেন্ট হয় আশা কৰো আপোনালোকে কোৱেশ্যনটো ভালকে মন দিব First question Teaching is a process of ঠিক আছে অধ্যাপনা হৈছে কি বাৰু টিচিং কি বস্তু Teaching is a process of transferring knowledge directing behavior facilitating learning giving instruction so ইয়াৰ কাৰেক্ট আনসাৰ হৈছে facilitating learning টিচিং হৈছে শিকন পদ্ধতি সহজ কৰা এটা উপায় গতিকে মনত ৰাখিব অপচন সি হ'ব কাৰেক্ট আনসাৰ নেক্সট কোৱেশ্যন In learner-centered teaching, the teacher acts as শিক্ষাৰ্থী কেন্দ্ৰিক অধ্যাপনত শিক্ষকজন হয় কি লিডাৰ স্পিকাৰ ফেচিলিটেটৰ মেনেজাৰ কি হ'ব ফেচিলিটেটৰ মেনেজাৰ মই ফেচিলিটেটৰ বুলি কৈছো সো ইয়াৰ কাৰেক্ট আনসাৰটো হৈছে ফেচিলিটেটৰ ঠিক আছে সহায়ক হয় In learner-centered teaching, the teachers act as facilitator সহায়ক এজন সহায়ক হিচাপে শিক্ষাৰ্থী কেন্দ্ৰিক অধ্যাপনত শিক্ষকজন তেখেতৰ যিখিনি টিচিং সহায়ক হিচাপে সম্পন্ন কৰে হয়নে নেক্সট কোৱেশ্যন The most essential element of teaching is অধ্যাপনৰ আটাইতকৈ প্ৰয়োজনীয় উপাদানটো কি এটো কিন্তু বহুত ইম্পৰ্টেন্ট কোৱেশ্যন খুদিব পাৰে দেই পৰীক্ষাত টিচাৰ ষ্টুডেন্ট সাবজেক্ট ব্ল্যাকবোৰ্ড অধ্যাপনৰ আটাইতকৈ প্ৰয়োজনীয় উপাদানটো কোনটো ইয়াৰ কাৰেক্ট আনসাৰটো হৈছে শিক্ষাৰ্থী ষ্টুডেন্ট ঠিক আছে আটাইতকৈ প্ৰয়োজনীয় উপাদানটো হৈছে ষ্টুডেন্ট নহলে কোনো এজন শিক্ষক হৈ নাথাকে ওকে আৰু শিক্ষক নহলে কোনো এজন ষ্টুডেন্টে ভৱিষ্যতত সাকসেস হ'ব নোৱাৰে গুৰু লাগিবই যিকোনো পদ্ধতিত নেক্সট কোৱেশ্যন Which method encouraged active participating of student কোনটো পদ্ধতিয়ে শিক্ষাৰ্থীৰ সক্ৰিয় অংশগ্ৰহণ উৎসাহিত কৰে লেকচাৰ মেথড ডিক্টেশন মেথড ডিসকাশন মেথড মেমোৰাইজেশন মেথড বক্তৃতা পদ্ধতি
লিখুৱা পদ্ধতি আলোচনা পদ্ধতি আৰু মুখস্থ পদ্ধতি আমাক কুৱেশ্যনটো কি সুধিছে চোৱা দেই অকণমান কুৱেশ্যনবিলাক ক্ৰিটিকেল আছে কিন্তু তোমালোকে যদি ভালকৈ মন নিদিয়া কিন্তু পৰীক্ষাত এনেকুৱা ধৰণৰ কুৱেশ্যন সুধিলে তোমালোকে কি কৰিবা কোনটো পদ্ধতিয়ে শিক্ষাৰ্থীৰ সক্ৰিয় অংশগ্ৰহণ উৎসাহিত কৰে চ' সেইটো হৈছে ডিছকাশ্যন মেথড আমি যদি ডিছকাশ্যন কৰি যদি কোনো এটা ছাবজেক্ট বা কোনো এটা বিষয়ৰ ওপৰত যদি আমি ভালকৈ আলোচনা কৰোঁ তেনেহ'লে ষ্টুডেণ্টৰ সেই ছাবজেক্টটোৰ প্ৰতি আগ্ৰহ বাঢ়ি যায় হয়নে নহয় মনোযোগ বাঢ়ে আৰু যদি আমি লেকচাৰ ডাইৰেক্টলি আহি কেনে যদি অকণমান লেকচাৰ দিওঁ বা যিকোনো ধৰণৰ টপিকৰ ওপৰত ল'ৰা ছোৱালীয়ে বুজি নাপায় তেতিয়াহ'লে কি হ'ব বা ক্লাছ কিছুমান টিচাৰ আছে ক্লাছ কৰিব দিয়ে লিখিব দিয়ে তেনেকুৱা ষ্টুডেণ্টৰ যিটো আগ্ৰহ আপোনালোকে ল'ব নোৱাৰে সেইটো কাৰণে মন কৰিব নেক্সট কুৱেশ্যন ইন টিচিং লাৰ্ণিং প্ৰচেছ ফিডবেক হেল্প ইন অধ্যাপনা শিক্ষণ প্ৰক্ৰিয়াত মতামতে সহায় কৰেনে কমপ্লিটিং দ্য চিলেবাছ ইম্প্ৰুভিং টিচিং মেথড গিভিং পানিছমেণ্ট ইনক্ৰিজিং হোমৱৰ্ক চ' ইয়াৰ কাৰেক্ট এনচাৰটো হৈছে ইম্প্ৰুভিং টিচিং মেথড ঠিক আছে ইন টিচিং লাৰ্ণিং প্ৰচেছ ফিডবেক হেল্প ইন যদি ফিডবেক লোৱাৰ এটা পদ্ধতি আমি ৰাখোঁ তেনেহ'লে অধ্যাপনা শিক্ষণ প্ৰক্ৰিয়াত ফিডবেক বা মতামতে আমাক কি সহায় কৰে অধ্যাপন পদ্ধতি উন্নতি কৰাত সহায় কৰে যদি আমাৰ কিবা ভুল হৈ আছে ধৰক আমি এজন ষ্টুডেণ্টক আজি কিবা এটা হোমৱৰ্ক দিছোঁ বা কিবা শিকাইছোঁ ঘৰত যদি সেই গাৰ্জেনটোৱে যদি পিছদিনা আহি যদি কয় ছাৰ আপুনি এই শিকোৱা পদ্ধতিটো ভুল হৈছে বা আপুনি শুধৰণি কৰিব লাগিব সেই কথাটোত বা সেই ফিডবেকটোত যদি ভাল হৈছে ভাল বুলি ক'ব যদি বেয়া হৈছে বেয়া বুলি ক'লে আমি ইম্প্ৰুভ কৰিবলৈ পাৰিম আৰু ভাল হ'লে আৰু ভাল কৰিবলৈ আমি চেষ্টা কৰিব পাৰিম হয়নে নেক্সট কুৱেশ্যন হুইচ ইজ এন এক্সাম্পল অফ ষ্টুডেণ্ট চেণ্টাৰ্ড লাৰ্ণিং শিক্ষাৰ্থী কেন্দ্ৰিক অধ্যাপনৰ উদাহৰণ কি শিক্ষাৰ্থী কেন্দ্ৰিক এটা এক্সাম্পল বা ষ্টুডেণ্ট চেণ্টাৰ্ড লাৰ্ণিং হৈছে গ্ৰুপ প্ৰজেক্ট ৱৰ্ক গোট প্ৰকল্প কাৰ্য আমি গ্ৰুপ প্ৰজেক্ট ৱৰ্ক যদি ৰাখোঁ তেনেহ'লে শিক্ষাৰ্থী কেন্দ্ৰিক অধ্যাপন এটা উদাহৰণ বুলি আমি ক'ব পাৰোঁ নেক্সট কুৱেশ্যন হুইচ কল দ্য গাইড অন দ্য ছাইট ইন মডাৰ্ণ এডুকেশ্যন আধুনিক শিক্ষাত কাক পাৰ্শ্বৱৰ্তী গাইড বুলি কোৱা হয় গাইড অন দ্য ছাইট কাক কোৱা হয় ষ্টুডেণ্ট প্ৰিন্সিপাল টিচাৰ এডমিনিষ্ট্ৰেটৰ কাক কোৱা হয় গাইড অন দ্য ছাইট বুলি কাক কোৱা হয় বহুত ভাবি চিন্তি উত্তৰ দিবা দেই ভাল লাগিছেনে ক্লাছটো কৰি প্ৰথম ক্লাছ কেনেকুৱা লাগিছে সকলোৱে মনোযোগ পাইছোনে ফাৰ্ষ্ট ক্লাছটো ভাল লাগিছেনে ভাল লাগিলে তোমালোকৰ ভাল লাগিলে মই নেক্সট ক্লাছ কৰিম যদি তোমালোকৰ মনোযোগ নাই যদি ভাল নালাগে মই নেক্সট ক্লাছ নানো আৰু তোমালোকে কোৱা ফাৰ্ষ্ট ক্লাছটো কেনেকুৱা লাগিছে কমেণ্টত জনাবচোন নিজৰ নিজৰ মতামতবোৰ তো ইয়াৰ কাৰেক্ট এনচাৰটো হৈছে টিচাৰ শিক্ষক ঠিক আছে আধুনিক শিক্ষাত কাক পাৰ্শ্বৱৰ্তী গাইড বুলি কোৱা হৈছে শিক্ষকক টিচাৰ নাথাকিলে জীৱনত একোৱেই নাই গতিকে টিচাৰ ইজ কি গাইড অন দ্য ছাইট নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য প্ৰাইমেৰী গ'ল অফ টিচিং অধ্যাপনৰ প্ৰাথমিক লক্ষ্য কি টু কমপ্লিট চিলেবাছ টু ইম্প্ৰুভ হেণ্ড ৰাইটিং টু ব্ৰিং চেঞ্জ ইন বিহেভিয়াৰ টু কণ্ট্ৰল ষ্টুডেণ্ট গতিকে কিছুমান টিচাৰে যে ল'ৰা ছোৱালীক শিকায় তেওঁলোকৰ লক্ষ্য কি হ'ব লাগে অধ্যাপনৰ প্ৰাথমিক লক্ষ্য কি পাঠ্যপুথিৰ যিখিনি চিলেবাছ সম্পূৰ্ণ কৰা ল'ৰা ছোৱালীৰ হাতৰ লেখা উন্নত কৰা তেওঁলোকৰ আচৰণৰ পৰিৱৰ্তন আনিবলৈ চেষ্টা কৰা শিক্ষাৰ্থী নিয়ন্ত্ৰণ কৰা ইয়াৰ শুদ্ধ উত্তৰটো হৈছে তেওঁলোকৰ যিবিলাক আচৰণ ঠিক আছে তেওঁলোকক যিবিলাক আচৰণ বৰ্তমান যি বিহেভিয়াৰ কৰি আছে ভৱিষ্যতে তেওঁলোক ডাঙৰ মানুহ হ'ব গতিকে তেওঁলোকৰ এই বিহেভিয়াৰখিনিয়ে যদি ভৱিষ্যতে তেওঁলোকৰ জীৱনত কিবা এটা উন্নতি আনিব পাৰে কিবা এটা চেঞ্জ আনিব পাৰে সেইটোৱে আমাৰ অধ্যাপনৰ প্ৰাথমিক লক্ষ্য হোৱা উচিত কিন্তু বহুকেইজন মই এইবুলি টিচাৰক মই বেয়া বুলি কোৱা নাই কিন্তু কিছুমান টিচাৰ আছে যি পাঠ্যপুথিৰ চিলেবাছ কমপ্লিট হোৱাত সহায় কৰে তেওঁলোকৰ হাতৰ লেখাত কিন্তু কৰিবই লাগিব কিন্তু ইম্পৰ্টেণ্ট তাৰ লগতে আমি বিশেষকৈ অধ্যাপনৰ প্ৰাথমিক লক্ষ্য হৈছে তোমালোকে যদি কুৱেশ্যনটো আহে টু ব্ৰিং চেঞ্জ দ্য ইন বিহেভিয়াৰ এইখিনি হ'ব শুদ্ধ উত্তৰ অপশ্যন চি হ'ব কাৰেক্ট এনচাৰ নেক্সট কুৱেশ্যন টিচিং ইজ ছাকচেছফুল হুৱেন অধ্যাপন সফল হয় যেতিয়া কি হয় বাৰু টিচাৰ ইজ ষ্ট্ৰিক্ট শিক্ষকজন কঠোৰ হয় ষ্টুডেণ্ট স্ক'ৰ মোৰ মাৰ্কছ শিক্ষাৰ্থীয়ে বেছি নম্বৰ পায় ষ্টুডেণ্ট আণ্ডাৰষ্টেণ্ড এণ্ড এপ্লাই লাৰ্ণিং শিক্ষাৰ্থীয়ে শিকে আৰু সেই শিক্ষা যিখিনি শিকিলে সেইখিনি প্ৰয়োগ কৰে টিচাৰ্ছ কণ্টিনিউৱাছলি শিক্ষক সদায় পঢ়ায় ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ষ্টুডেণ্ট আণ্ডাৰষ্টেণ্ড এণ্ড এপ্লাই লাৰ্ণিং যিখিনি শিকালে আপুনি সেইখিনি যদি ষ্টুডেণ্ট বা ছাত্ৰ ছাত্ৰীয়ে বুজি পায় আৰু সেইখিনি বস্তু তেওঁলোকে এপ্লাই কৰে তেওঁলোকে যদি প্ৰয়োগ কৰে তাতকৈ আৰু সফল আপুনি অধ্যাপন সফল হয় বুলি আপুনি ধৰিব নোৱাৰে সেইখিনি তেওঁলোকৰ জীৱনত ৰৈ গ'ল নাম্বাৰৰ কাৰণে পঢ়ালে নহয় আজিকালি ল'ৰা ছোৱালীক মানুহে নাম্বাৰৰ কাৰণে পঢ়ায় বা আপোনালোকেও নাম্বাৰৰ কাৰণে পঢ়ি আছে কিন্তু নাম্বাৰটো এইটো বেছিক সেইটো আমি একদম পাৰ্চনেল লাইফত ল'ব নোৱাৰোঁ ঠিক আছে নেক্সট কুৱেশ্যন হুইচ ওৱান ইজ নট এ কেৰেক্টাৰিষ্টিক অফ গুড টিচিং ভাল অধ্যাপনৰ বৈশিষ্ট্য নহয় কি বাৰু ক্লিয়াৰিটি অফ অবজেক্ট ইউজ অফ টিচিং এইড ওৱান ৱে কমিউনিকেশ্যন এনকাৰেজিং ইণ্টাৰেকশ্যন
কি হ'ব ভাল অধ্যাপনৰ বৈশিষ্ট্য ইয়াৰ ভিতৰত কোনটো নহয় একমুখী যোগাযোগ মানে ওৱান ৱে কমিউনিকেশ্যন ঠিক আছে নেক্সট কোৱেশ্যন ৰেমেডিয়েল টিচিং ইজ ইউজ হুৱেন পূৰণ অধ্যাপনা ব্যৱহাৰ হয় ক'ত ব্যৱহাৰ কৰা হয় শিক্ষাৰ্থী মন্থৰ শিকোৱা মানে ষ্টুডেণ্ট আৰু শ্ল' লাৰ্নাৰ্ছ ঠিক আছে তেতিয়া পূৰণ অধ্যাপন ব্যৱহাৰ হয় ৰিমিডিয়েল টিচিং ইজ ইউজ হুৱেন যদি এই কুৱেশ্যনটো আহে তেতিয়াহ'লে তোমালোকে এনচাৰটো কি লিখিব লাগিব তোমালোকে এনচাৰটো দিব লাগিব ক'ত ব্যৱহাৰ হয় যেতিয়া ষ্টুডেণ্টছ আৰ শ্ল' লাৰ্নাৰ্ছ অ'কে যদি ষ্টুডেণ্টে দেৰিকৈ বুজি পায় দেৰিকৈ শিকে তেতিয়া আমি পূৰণ অধ্যাপন ব্যৱহাৰ কৰিম ৰিমেডিয়েল টিচিং ব্যৱহাৰ কৰিম কিছুমানে এডভান্স মেথড বুজি নাপায় তেওঁলোকক পুৰণা ছিষ্টেমেৰে পঢ়াব লাগিব নেক্সট কুৱেশ্যন হুইচ ইজ মষ্ট এফেক্টিভ ফৰ স্কিল বেছড লাৰ্ণিং কৌশল ভিত্তিক শিক্ষণৰ বাবে আটাইতকৈ কাৰ্যকৰী পদ্ধতিটো কোনটো হৈছে মুখস্থ বক্তৃতা অনুশীলন পঢ়া লেকচাৰ মেমৰাইজেশ্যন প্ৰেক্টিছ ৰিডিং এইকেইটা কুৱেশ্যন কিয় দিছোঁ জানে এই চিলেবাছটোত আছে আপোনালোকৰ যিটো চিলেবাছ হ'ব পৰীক্ষাত আৰু B.Ed আপোনালোকে এজন টিচাৰ হ'বলৈ গৈ আছে গতিকে এইখিনি মষ্ট ইম্পৰ্টেণ্ট এজন টিচাৰৰ কাৰণে ঠিক আছে এজন টিচাৰৰ কাৰণে মষ্ট ইম্পৰ্টেণ্ট কাৰণে আমি ক্লাছটো লৈ আহিছোঁ প্ৰথম ক্লাছতে GK দিয়া নাই ছায়েন্স দিয়া নাই হিষ্টৰী কুৱেশ্যন দিয়া নাই টিচিং এপিটিউডৰ কুৱেশ্যনখিনি দি দিছোঁ এটা এটাকৈ আমি চিলেবাছ কমপ্লিট কৰিম ঠিক আছে চ' ইয়াৰ কাৰেক্ট এনচাৰ হৈছে প্ৰেক্টিছড অনুশীলন কৌশল ভিত্তিক শিক্ষণৰ বাবে আটাইতকৈ কাৰ্যকৰী পদ্ধতি হৈছে প্ৰেক্টিছ আমি যদি ষ্টুডেণ্টক প্ৰেক্টিছ কৰাব পাৰোঁ তেনেহ'লে আমি গম পালোঁ যে আমি 50% আমি ছাকচেছ হৈছোঁ ঠিক আছে প্ৰেক্টিছ ইজ মষ্ট ইম্পৰ্টেণ্ট প্ৰেক্টিছ নকৰিলে আপুনি যিবিলাক শিকালে কোনো কাম নহ'ব পৰীক্ষাৰ আগত সেইবিলাক চব পাহৰি যাব কিন্তু ৰেগুলাৰ যদি প্ৰেক্টিছ কৰে সেইবোৰ তেওঁলোকৰ মাইণ্ডত সোমাই যাব আৰু তেওঁলোকে পৰীক্ষাত ধুনীয়াকৈ আপুনি যিখিনি শিকালে তেওঁলোকৰ মাইণ্ডত থাকিয়ে গ'ল নহয় ছেভ হৈ সেইখিনি তেওঁলোকে এপ্লাই কৰিব নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য মাইক্ৰ' টিচিং মানে কি টিচিং স্মল চিলড্ৰেন সৰু শিশুক পঢ়োৱা টিচিং উইথ এ মাইক্ৰ'ফোনেৰে পঢ়োৱা টিচিং এ ছিংগল কনচেপ্ট ইন শ্বৰ্ট টাইম কম সময়ত এটা ধাৰণা পঢ়োৱা গ্ৰুপ ডিছকাশ্যন মানে গোটত আলোচনা কৰা গতিকে তুমি কি বুজি পোৱা মাইক্ৰ' টিচিং মানে কি কাৰেক্ট এনচাৰটো হৈছে টিচিং এ ছিংগল কনচেপ্ট ইন শ্বৰ্ট টাইম অ'কে কম সময় আছে কম সময়ৰ ভিতৰত যদি এটা কনচেপ্ট ক্লিয়াৰ কৰি দিব পৰা যায় সেইটো হৈছে মাইক্ৰ' টিচিং অ'কে নেক্সট কুৱেশ্যন হুইচ টিচিং এড ইজ মষ্ট ইউজফুল ইন ছায়েন্স টিচিং বিজ্ঞান অধ্যাপনৰ বাবে আটাইতকৈ উপযোগী শিক্ষা সহায়ক সামগ্ৰী কোনটো চক এণ্ড বৰ্ড গ্লোব লেবৰেটৰী এপেটাছ এটলাছ কাৰেক্ট এনচাৰটো হৈছে লেবৰেটৰী এপেটাছ আমি যদি ছায়েন্সৰ কিছুমান বস্তু বুজাব লাগে পঢ়াব লাগে তেতিয়াহ'লে বিজ্ঞান অধ্যয়নৰ বাবে আটাইতকৈ উপযোগী শিক্ষা সহায়ক সামগ্ৰীটো হৈছে প্ৰয়োগশালৰ উপকৰণ বা লেবৰেটৰী এপেটাছ আমি যদি লেবৰেটৰীত নাথাকি থিয়ৰী কুৱেশ্যনবিলাক তেওঁলোকক শিকাই দিওঁ তেওঁলোকৰ একো মনতে নৰব পাহৰি যাব নেক্সট কুৱেশ্যন হুইচ ডমেইন অফ লাৰ্ণিং ডিলছ উইথ ফিজিকেল মুভমেণ্ট শিক্ষণৰ কোনটো ডমেইনে দেহগত গতিৰ সৈতে সম্পৰ্কিত এফেক্টিভ চাইক'মটৰ কগনিটিভ চেঞ্চৰী কি হ'ব কাৰেক্ট এনচাৰ হৈছে মানস চলন বা চাইক'মটৰ নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য ফুল ফৰ্ম অফ T.El.M ইণ্ডুকেশ্যন এই কুৱেশ্যনটো বহুতে নাজানে শিক্ষাৰ ক্ষেত্ৰত T.El.M পূৰ্ণৰূপ বা সম্পূৰ্ণ নামটো কি মনত ৰাখিবা দেই T.El.M সম্পূৰ্ণ নামটো কি মনত ৰাখিবা T.El.M অ'কে T.El.M সম্পূৰ্ণ নামটো কি হ'ব পাৰে আমাক কি দিয়া আছে আমাক দিয়া আছে টিচিং লাৰ্ণিং মেথড অ'কে কি দিয়া আছে টিচিং লাৰ্ণিং মেথড টিচিং লাৰ্ণিং মেটেৰিয়েল টিচিং লাৰ্ণিং মডিউল টিচিং লাৰ্ণিং মেনুৱেল গতিকে শিক্ষাৰ ক্ষেত্ৰত T.El.M সম্পূৰ্ণ নামটো হৈছে টিচিং লাৰ্ণিং মেটেৰিয়েল বা শিক্ষক শিক্ষণ সামগ্ৰী যাক আমি অপশ্যন বি হৈছে শুদ্ধ উত্তৰ পাৰিবা নেক্সট কুৱেশ্যন এ গুড টিচাৰ ইজ ওৱান হু এজন ভাল শিক্ষক ক'ব পাৰি যিজনে কি কৰে বাৰু টক্স কণ্টিনিউৱাছলি সদায় কথা কয় পানিছ ষ্টুডেণ্ট শিক্ষাৰ্থীক শাস্তি দিয়ে এনকাৰেজ কুৱেশ্যন প্ৰশ্ন কৰিবলৈ উৎসাহ দিয়ে ল'ৰা ছোৱালীক গিভছ থট হোমৱৰ্ক কঠিন গৃহকাৰ্য দিয়ে মানে হোমৱৰ্ক দিয়ে চ' ইয়াৰ কাৰেক্ট এনচাৰটো হৈছে প্ৰশ্ন কৰিবলৈ উৎসাহ দিয়ে ল'ৰা ছোৱালীয়ে আপোনালোকে দেখা পাইছে স্কুলত বহু ল'ৰা ছোৱালীয়ে কুৱেশ্যন নকৰে কুৱেশ্যন কৰিব ভয় কৰে কিজানি ছাৰে মোক মাৰিবই গতিকে এটা বাতাবৰণ সৃষ্টি কৰি দিয়ে পৰিৱেশ এটা সৃষ্টি কৰি দিয়ে যোনে যেনেকুৱা কুৱেশ্যন সুধিব পাৰে তেওঁ বেয়া নাপায় ল'ৰা ছোৱালীৰ মনত যদি ভয় ভাৱটো আপুনি আঁতৰাব পাৰে বন্ধুৰ ভাৱটো যদি আনিব পাৰে তেনেহ'লে আপোনালোকে ল'ৰা ছোৱালীজনক আপোনালোকে 80% আপুনি হাতত ৰাখিব পাৰিব
ঠিক আছে গতিকে এজন ভাল শিক্ষক বুলি ক'ব পাৰি যেতিয়া এনকাৰেজ কুৱেশ্যন ঠিক আছে প্ৰশ্ন কৰিবলৈ উৎসাহ প্ৰদান কৰে নেক্সট কুৱেশ্যন এফেক্টিভ টিচিং ইজ কাৰ্যকৰী অধ্যাপন কি বাৰু ওৱান ৱে কমিউনিকেশ্যন ডায়লগ বেছড ৰিডিং ফ্ৰম দ্য টেক্সট বুক ষ্ট্ৰিক্ট ডিচিপ্লিন চ' ইয়াৰ কাৰেক্ট এনচাৰটো হৈছে ডায়লগ বেছড বাৰ্তালাপ ভিত্তিক মনত ৰাখিবা এফেক্টিভ টিচিং ইজ বাৰ্তালাপ ভিত্তিক নেক্সট কুৱেশ্যন হুইচ কম্পনেণ্ট ইজ এছেঞ্চিয়েল ফৰ ক্লাছৰুম কমিউনিকেশ্যন শ্ৰেণীকক্ষ যোগাযোগৰ কোনটো উপাদান আৱশ্যক সেইটো হৈছে ফিডবেক কি আৱশ্যক ফিডবেক আৱশ্যক বুজি পালে নাই ল'ৰা ছোৱালীয়ে কিবা যদি সুধিব লগা আছে কিবা যদি ভুল হৈছে তেখেতে ক'ব পাৰিব গতিকে ফিডবেক বহুত আৱশ্যক নেক্সট কুৱেশ্যন দ্য বেষ্ট মেথড টু এছেছ ষ্টুডেণ্ট আণ্ডাৰষ্টেণ্ডিং ইজ শিক্ষাৰ্থীৰ বুজা পৰা পৰ্যবেক্ষণ কৰিবলৈ আটাইতকৈ ভাল পদ্ধতি কি যদি ল'ৰা ছোৱালী স্কুলত পঢ়ি আছে যদি বুজি নাপায় ইয়াৰ ভিতৰত আটাইতকৈ ভাল পদ্ধতি কি অৰেল কুৱেশ্যন মৌখিক প্ৰশ্ন গিভিং মাৰ্ক নম্বৰ দিয়া ৰিটেন টেষ্ট লিখিত পৰীক্ষা অবজাৰ্ভেশ্যন এণ্ড কুৱেশ্যন চ' এই কাৰেক্ট এনচাৰটো হৈছে অবজাৰ্ভেশ্যন এণ্ড কুৱেশ্যন পৰ্যবেক্ষণ কৰা আপুনি আজি যদি কিবা এটা ক্লাছ কৰিছে সেই ক্লাছটো পৰ্যবেক্ষণ কৰা আৰু তাৰ ওপৰত প্ৰশ্ন কৰা তেতিয়াহ'লে শিক্ষাৰ্থী বুজিব পাৰিছে নে নাই তেতিয়া আমি গম পাম পৰ্যবেক্ষণ কৰিলে গতিকে এই কুৱেশ্যনটোৰ এনচাৰ হ'ব অপশ্যন ডি নেক্সট কুৱেশ্যন দ্য চাইল্ড লাৰ্ণছ বেষ্ট ৱেন শিশু বেছি ভালদৰে শিকে যেতিয়া এজন শিশু বেছি ভালদৰে শিকিব যেতিয়া কি হ'ব টিচাৰ্ছ কণ্ট্ৰল শিক্ষকে নিয়ন্ত্ৰণ কৰে ছাবজেক্ট ইজ ডিফিকাল্ট বিষয় কঠিন হয় ইট ইজ চেল্ফ এক্সপিৰিয়েঞ্চ নিজে অভিজ্ঞতা লাভ কৰে নট আৰ গিভিং চ' ইয়াৰ কাৰেক্ট এনচাৰটো হৈছে যেতিয়া নিজে অভিজ্ঞতা লাভ কৰে তেতিয়া শিশুৱে বেছি ভালদৰে শিকে ঠিক আছে নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য মিনিং অফ স্কেফল্ডিং ইন টিচিং অধ্যাপনত স্কেফল্ডিং মানে কি স্কেফল্ডিং নাম শুনিছে নহয় মনত ৰাখিবা স্কেফল্ডিং মানে কি এইটো কুৱেশ্যন আহিব পাৰে গিভিং ফিজিকেল ছাপৰ্ট দৈহিক সহায় গিভিং হেল্প টু লাৰ্ণ গ্ৰেজুৱেলি ৰিপিটিং এগেইন এণ্ড এগেইন ইগনৰিং লাৰ্ণিং গেপছ চ' ইয়াৰ কাৰেক্ট এনচাৰটো হৈছে মনত ৰাখিবা গিভিং হেল্প টু লাৰ্ণ গ্ৰেজুৱেলি মানে ধীৰে ধীৰে শিকিবলৈ সহায় কৰা জল্দি নহয় কিছুমানে যে কয় এইটো আজি শিকিবই লাগিব এইটো পাৰিবই লাগিব এনেও নহয় হয়তো তেওঁলোকে শ্ল'কৈ শিকে শ্ল'কৈ বুজি পায় গতিকে অধ্যাপনাত স্কেফল্ডিং মানে হৈছে ধীৰে ধীৰে শিকিবলৈ সহায় কৰা নেক্সট কুৱেশ্যন হুইচ স্কিল ইজ ইম্প্ৰুভ বাই গ্ৰুপ এক্টিভিটি গোট কাৰ্যৰ ধাৰা বা গ্ৰুপৰ ধাৰা কোনটো কৌশল উন্নত হয় মুখস্থ সহযোগিতা অনুকৰণ পঢ়া গ্ৰুপ ডিছকাশ্যন কৰিব দিয়ে যে ল'ৰা ছোৱালীক গ্ৰুপ ডিছকাশ্যনত তেওঁলোকৰ কি ইম্প্ৰুভ হয় ইয়াৰ শুদ্ধ উত্তৰটো হৈছে সহযোগিতা কোঅপাৰেশ্যন এজনে আনজনৰ বিৰুদ্ধে সহযোগিতা কৰে গতিকে গ্ৰুপ ডিছকাশ্যনত বহুতো নজনা কথা তেওঁলোকে জানিব পাৰে শিকিব পাৰে হয়তো আপোনাৰ ল'ৰাজনে ভালকৈ নাজানিব পাৰে কিন্তু তেওঁলোকৰ যিজন বন্ধু গ্ৰুপ ডিছকাশ্যন কৰিব সেই টপিকটো জানে কিন্তু সেই টপিকটো যদি আপুনি বুজাই দিয়ে ল'ৰাজনে ভালকৈ নাজানিব পাৰে কিন্তু সেই এজন বন্ধুৱে যেতিয়া বুজাব মনত থাকি যাব তেনেকুৱা কথা গ্ৰুপ ডিছকাশ্যন মষ্ট ইম্পৰ্টেণ্ট নেক্সট কুৱেশ্যন দ্য বেষ্ট লাৰ্ণিং হেপেন হুৱেন শিকনৰ আটাইতকৈ ভালদৰে ঘটে যেতিয়া কেতিয়া লাৰ্ণাৰ্ছ আৰ মটিভেটেড শিক্ষাৰ্থী যেতিয়া মটিভেটেড হয় তেতিয়া কি হ'ব শিকন আটাইতকৈ ভাল লগা হয় ভালদৰে ঘটে নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলোইং ইজ নট এ প্ৰিন্সিপল অফ লাৰ্ণিং তলৰ কোনটো শিকনৰ নীতি নহয় সেইটো হৈছে শাস্তি কিছুমান যে ছাৰ আছে মানে কিবা এটা নোৱাৰিলে খুব পিটন দিয়ে মাৰি মাৰি শিকায় হয় নহয় এইটো শিকনৰ নীতি নহয় ল'ৰাজনে সেই যদি ভয়টো এবাৰ সোমাই যায় দ্বিতীয়বাৰ সেই ল'ৰাজনে আপোনাক কথা ক'বলৈ ভয় কৰিব গতিকে শিকনৰ নীতি এইটো নহয় গতিকে অপশ্যন চি ইজ ৰাইট আনচাৰ নেক্সট কুৱেশ্যন হু ছেড এ টিচাৰ ইজ নেশ্যনছ বিল্ডাৰ শিক্ষক হৈছে ৰাষ্ট্ৰ গঠনকাৰী কোনে কৈছিল এই কথাষাৰি কওকচোন ডক্টৰ ৰাধাকৃষ্ণন স্বামী বিবেকানন্দ APJ আব্দুল কালাম জন ডেউৰী কোনে কৈছিল জন ডেউৰী কোনে কৈছিল ইয়াৰ কি বুলি কৈছিল শিক্ষক হৈছে ৰাষ্ট্ৰ গঠনকাৰী কোনে কৈছিল ডক্টৰ ৰাধাকৃষ্ণন তেখেতে কৈছিল কি বুলি কৈছিল শিক্ষক হৈছে ৰাষ্ট্ৰ গঠনকাৰী এ টিচাৰ ইজ এ নেশ্যন বিল্ডাৰ নেক্সট কুৱেশ্যন দ্য লেছন প্লেন ইজ প্ৰিপেয়াৰ্ড পাঠ পৰিকল্পনা প্ৰস্তুত কৰা হয় আফটাৰ দ্য ক্লাছ শ্ৰেণী শেষ হোৱাৰ পিছত বিফ'ৰ দ্য ক্লাছ ডুৰিং দ্য ক্লাছ ৱেন ষ্টুডেণ্ট ডিমাণ্ড চ' ইয়াৰ কাৰেক্ট এনচাৰ হৈছে বিফ'ৰ দ্য ক্লাছ আমি পাঠৰ পৰিকল্পনা কেতিয়া কৰিব লাগিব যদি আমি ধৰা হ'ল 1 ঘণ্টাৰ পিছত আমাৰ ক্লাছ আছে আমি 1 ঘণ্টাৰ আগতে আমি প্ৰিপেয়াৰ হৈ ল'ব লাগিব এই ক্লাছটোত মই কি শিকাম ঠিক আছে গতিকে শ্ৰেণীৰ আগতে আমি কি কৰিব লাগিব পাঠৰ পৰিকল্পনা প্ৰস্তুত কৰিব লাগিব দ্য লেছন প্লেন ইজ প্ৰিপেয়াৰ্ড ফৰ শ্ৰেণীৰ আগতে ক্লাছ কৰাৰ আগতে আমি প্ৰিপেয়াৰ হ'ব লাগিব নেক্সট কুৱেশ্যন হুইচ টিচিং মেথড ইজ বেছড অন ৰিয়েল লাইফ প্ৰব্লেম কোনটো অধ্যাপন পদ্ধতি বাস্তৱ জীৱনৰ সমস্যাৰ ওপৰত আধাৰিত কাৰেক্ট এনচাৰটো হৈছে প্ৰজেক্ট মেথড প্ৰকল্প পদ্ধতি ঠিক আছে নেক্সট কুৱেশ্যন
হুইচ মেথড ইউজ বোথ অডিঅ' এণ্ড ভিজুৱেল এইডছ কোনটো পদ্ধতি শব্দ আৰু দৃশ্য দুই ব্যৱহাৰ কৰা হয় সেইটো হৈছে তোমাৰ শব্দ দৃশ্য পদ্ধতি বা অডিঅ' ভিজুৱেল মেথড মনত ৰাখিবা মই বেছি সময় নলওঁ ক্লাছটো বহুত দীঘলীয়া হ'ব চ' এতিয়ালৈকে যিসকলে ক্লাছটো কৰি আছা ভাল পাইছেনে বেয়া পাইছা কোৱাচোন ক্লাছটো কৰি কিবা নতুনকৈ শিকিব পাৰিছানে ক্লাছটো লাগিব নে নালাগে কমেণ্ট কৰিবা আৰু যদি তোমালোকক B.Ed এণ্ট্ৰেন্স এক্সামৰ কাৰণে PDF লাগে যদি আমাৰ কোৰ্চটো ল'ব বিচাৰে কোৰ্চটো তোমালোকে ল'ব পাৰিবা PDFত 149 rupees পে' কৰিলে হ'ল তোমালোকৰ PDFখিনি মেথছত নাথাকে ঠিক আছে PDFত মেথছ নাথাকে মেথছখিনি আমাৰ কৰাই দিয়া হ'ব বাকীখিনি PDFত পাবা তোমালোকে ঠিক আছে চ' বহুতে সুধি থাকে ছাৰ মেথছ পাম নেকি মেথছ আমাৰ PDFত এইকাৰণে দিয়া নহয় কাৰণ মেথছ দিলে ল'ৰা ছোৱালীয়ে বুজি নাপায় আৰু মেথছ যিহেতু কমন অহা বস্তু নহয় মেথছত তোমাৰ মেথডটোহে জানিব লাগে তুমি যেনেকুৱা ধৰণৰ কুৱেশ্যন আহিলে মেথছটো কৰিব পাৰিব লাগিব বাকীখিনি GK হওক টিচিং এপিটিটিউড হওক এইখিনি আমি PDFত দি দিম আপোনালোকে ল'ব পাৰিব এইটো আমাৰ গুগল পে' ফোনপে' নাম্বাৰ 8638686390 আৰু এইটো আমাৰ হোৱাটছআপ নাম্বাৰ পে'মেণ্ট কৰাৰ পিছত হোৱাটছআপত স্ক্ৰীনশ্বট দিবলৈ নাপাহৰিব আৰু প্ৰাইচটো একেবাৰে কম দামত আমাৰ বিশ্বাসী বন্ধুৰ পৰাই আপোনালোকে পাব মাত্ৰ 149 rupeesত ঠিক আছে অ'কে কোনটো পদ্ধতি শব্দ আৰু দৃশ্য দুই ব্যৱহাৰ কৰা হয় শব্দ দৃশ্য পদ্ধতি নেক্সট কুৱেশ্যন দ্য এইম অফ ইভলিউশ্যন ইজ মূল্যায়নৰ উদ্দেশ্য কি টু ফাইণ্ড উইক ষ্টুডেণ্ট টু পানিছড টু ইম্প্ৰুভ টিচিং এণ্ড লাৰ্ণিং টু টেষ্ট মেমৰি অনলি কাৰেক্ট এনচাৰ হৈছে টু ইম্প্ৰুভ টিচিং এণ্ড লাৰ্ণিং গতিকে মূল্যায়নৰ উদ্দেশ্য হৈছে মূল্যায়ন বা ইভলিউশ্যন পৰীক্ষা যে পাতে গোট পৰীক্ষা বুলি যে কয় গোট পৰীক্ষা পাতাৰ এটাই উদ্দেশ্য হ'ল টু ইম্প্ৰুভ টিচিং এণ্ড লাৰ্ণিং অধ্যাপন আৰু শিক্ষণ পদ্ধতি উন্নত কৰা যাতে ল'ৰা ছোৱালীয়ে 6 মাহিলী পৰীক্ষা বা বছৰিকা পৰীক্ষালৈকে সাজু হ'ব পাৰে সেইকাৰণে স্কুলত গোট পৰীক্ষা পতা হয় বুজিছা নেক্সট কুৱেশ্যন হুইচ অফ দিছ ইজ এ টিচিং এড তলৰ কোনটো শিক্ষা সহায়ক সামগ্ৰী ব্লেকবোৰ্ড বেল বেঞ্চ ইউনিফৰ্ম গতিকে ইয়াৰ ভিতৰত কোনটো শিক্ষা সহায়ক সামগ্ৰী ক'ব লাগে চ' ইয়াৰ কাৰেক্ট এনচাৰটো হৈছে ব্লেকবোৰ্ড গুড কাৰেক্ট নেক্সট কুৱেশ্যন কনষ্ট্ৰাক্টিভ ইমফেচিছ গঠনবাদ জোৰ দিয়ে কিয়ে বাৰু ইমফেচাইজড কাৰেক্ট এনচাৰটো হৈছে লাৰ্ণিং বাই ডুইং ঠিক আছে নেক্সট কুৱেশ্যন হোৱাট শুড বি দ্য ফাৰ্ষ্ট ষ্টেপ ইন এ টিচিং প্ৰচেছ অধ্যাপন প্ৰক্ৰিয়াৰ প্ৰথম খোজ কি অধ্যাপন প্ৰক্ৰিয়াৰ প্ৰথম খোজটোৱেই হৈছে মনত ৰাখিবা প্লেনিং পৰিকল্পনা আমি পৰিকল্পনা কৰিব লাগিব নেক্সট কুৱেশ্যন হুইচ মেথড ইজ বেষ্ট টু ডেভেলপ থিংকিং এবিলিটি চিন্তা শক্তি উন্নয়নৰ বাবে কোনটো পদ্ধতি ভাল আমি যদি চিন্তা শক্তি উন্নয়ন কৰিব লাগে তেনেহ'লে ডিছকাশ্যন কৰিব লাগিব গতিকে ডিছকাশ্যন ভাল অপশ্যন বি ইজ ৰাইট আনচাৰ নেক্সট কুৱেশ্যন দ্য বেষ্ট টুল টু এছেছ ষ্টুডেণ্ট পাৰফৰ্মেঞ্চ ইজ শিক্ষাৰ্থীৰ কাৰ্যক্ষমতা পৰ্যবেক্ষণৰ সৰ্বশ্ৰেষ্ঠ উপায় কি সৰ্বশ্ৰেষ্ঠ উপায় হ'ল অবিৰত মূল্যায়ন মানে কণ্টিনিউৱাছ এছেছমেণ্ট দিব লাগিব মূল্যায়ন দিব লাগিব ঠিক আছে নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলোইং ইজ এ কেৰেক্টাৰিষ্টিক অফ এন এফেক্টিভ টিচাৰ তলৰ কোনটো এজন কাৰ্যকৰী শিক্ষকৰ বৈশিষ্ট্য ডমিনেট দ্য ক্লাছ এনকাৰেজ ষ্টুডেণ্ট পাৰ্টিচিপেশ্যন গিভছ লেন্থলি হোমৱৰ্ক ৰিচ টেক্সট বুক অনলি ইয়াতে চাওক কেইটামান কথা ইম্পৰ্টেণ্ট অপশ্যনকেইটা দিয়া আছে যে শ্ৰেণীকক্ষত আধিপত্য বিস্তাৰ কৰে শিক্ষাৰ্থীৰ অংশগ্ৰহণ উৎসাহিত কৰে দীঘল গৃহ কাৰ্য বা হোমৱৰ্ক দিয়ে কেৱল পাঠ্যপুথি পঢ়ায় গতিকে আমাক কি সুধিছে কোনটো এজন কাৰ্যকৰী শিক্ষকৰ বৈশিষ্ট্য ইয়াৰ শুদ্ধটো হৈছে অপশ্যন বি শিক্ষাৰ্থীৰ অংশগ্ৰহণ উৎসাহিত কৰে এনকাৰেজ ষ্টুডেণ্ট পাৰ্টিচিপেশ্যন নেক্সট কুৱেশ্যন হুইচ ডমেইন অফ লাৰ্ণিং ইজ ৰিলেটেড টু ইম'শ্যনছ এণ্ড এটিটিউড শিকনৰ কোনটো ডমেইনে অনুভূতি আৰু মনোভাৱৰ সৈতে জড়িত ইয়াৰ শুদ্ধটো হৈছে অনুভূতি বা এফেক্টিভ নেক্সট কুৱেশ্যন পিৰ লাৰ্ণিং মিনছ সমবয়সীয় শিকনৰ অৰ্থ কি সমবয়সীয় শিকন বুলি ক'লে তোমালোকে বুজি পাব লাগিব ইয়াৰ কাৰেক্ট এনচাৰটো হৈছে লাৰ্ণিং ফ্ৰম ক্লাছমেট সহপাঠীৰ পৰা শিকা ঠিক আছে নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলোইং ইজ নট এ টিচিং মেথড তলৰ কোনটো অধ্যাপন পদ্ধতি নহয় কোৱা বক্তৃতা আলোচনাৰ প্ৰয়োগ পৰীক্ষা লেকচাৰ ডিছকাশ্যন এক্সপেৰিমেণ্ট এক্সামিনেশ্যন আমাক কি সুধিছে তলৰ কোনটো অধ্যাপন পদ্ধতি নহয় টিচিং মেথড নহয় আমাক সুধিছে ইয়াৰ ভিতৰত পৰীক্ষা এক্সামিনেশ্যন টিচিং মেথড নহয় কিয় নহ'ব কিয় নহয় সেইটো কোৱাচোন আলোচনাটো টিচিং মেথড এক্সপেৰিমেণ্টটো টিচিং মেথড লেকচাৰ সেইটো টিচিং মেথড কিন্তু এক্সামিনেশ্যনটো কি সেইটো এক্সামিনেশ্যন ৰিজাল্টৰ আগত যিটো কৰা হয় এক্সাম নেক্সট কুৱেশ্যন এ চাইল্ড লাৰ্ণছ টু স্পীক বাই এজন শিশু কেনেদৰে কথা ক'ব পাৰে লিচনিং এণ্ড ইমিটেশ্যন ঠিক আছে
শুনি আৰু আনক অনুসৰণ কৰি এজন শিশুৱে কথা ক'ব পৰা হয় নেক্সট কোৱেশ্চন হুইচ টিচিং মেথড ইউজ ৰিয়েল লাইফ এক্সপিৰিয়েন্স কোনটো অধ্যাপন পদ্ধতি বাস্তৱ জীৱনৰ অভিজ্ঞতাৰ বিষয়ে আলোচনা কৰা হয় প্ৰজেক্ট মেথড প্ৰকল্প পদ্ধতি হুইচ ইজ দ্য লাষ্ট ষ্টেপ অফ টিচিং লাৰ্ণিং প্ৰচেছ অধ্যাপন শিক্ষণ প্ৰক্ৰিয়াৰ অন্তিমটো খোজ কি মূল্যায়ন ইভুলেশ্যন বা এক্সামিনেশ্যন অন্তিমটো খোজ নেক্সট কোৱেশ্চন হোৱাট ইজ দ্য মেজৰ পাৰ্পছ অফ টিচিং এট দ্য প্ৰাইমেৰী লেভেল প্ৰাথমিক স্তৰত অধ্যাপনৰ মুখ্য উদ্দেশ্য কি সাক্ষৰতাৰ বিকাশ লিটাৰেচি ডেভেলপমেণ্ট কৰা হোৱাট ডাজ এ গুড কুৱেশ্যন ইন টিচিং ডু অধ্যাপনত এটা ভাল প্ৰশ্ন কি কৰে চিন্তা উদ্দীপিত কৰে ষ্টিমুলেট থিংকিং নেক্সট কুৱেশ্যন হুইচ ইজ দ্য মষ্ট এফেক্টিভ ৱে টু টিচ মৰেল ভেলুজ নৈতিক মূল্যবোধ শিকাবলৈ আটাইতকৈ ফলপ্ৰসূ উপায় কি ষ্টৰি টেলিং কিছুমান টিচাৰে যে ষ্টৰি কয় ভাল লাগে শুনি কিছুমান কথা বুজি পাওঁ গতিকে নৈতিক মূল্যবোধ শিকাবলৈ আমি কাহিনী ক'ব লাগে বা ষ্টৰি টেলিং ক'ব লাগে গতিকে ষ্টৰি টেলিং ইজ দ্য বেষ্ট most effective way to teach moral values option A is the right answer next question which factor is essential for classroom discipline শ্ৰেণী কোঠা শৃংখলাৰ বদ্ধভাৱে কোনটো উপাদান আৱশ্যক ৰাখিবলৈ আগ্ৰহ ইন্টাৰেষ্ট লাগিব next question learning occurs best when শিক্ষণ ভালদৰে ঘটে যেতিয়া শিক্ষাৰ্থী উৎসাহিত হয় শিক্ষাৰ্থীয়ে মনোযোগ দিয়ে student are motivated next question the term inclusive education refers to inclusive education মানে কি বুজায় inclusive education মানে education for all children সকলো শিশুৰ বাবে শিক্ষা ঠিক আছে next question which is a learner centered approach কোনটো শিক্ষাৰ্থী কেন্দ্ৰিক পদ্ধতি ইয়াৰ শুদ্ধটো হৈছে গ্ৰুপ ডিসকাশন next question what does active learning included সক্ৰিয় শিক্ষণত কি থাকে সক্ৰিয় শিক্ষণত ইন্টাৰেকশন এণ্ড পাৰ্টিসিপেশন আন্তঃক্ৰিয়া আৰু অংশগ্ৰহণ থাকে সো এয়া আছিল আজিৰ প্ৰথমটো ক্লাছ B.Ed কেনেকুৱা লাগিল ক্লাছটো কৰি সঁচা কথা ক'ব দেই মিছা কথা নক'ব ভাল লাগিলে ভাল বুলি ক'ব বেয়া লাগিলে বেয়া বুলি ক'ব কিবা বুজি পাইছা ক্লাছটো কৰি সো এইকেইটা কোৱেশ্চন বহুত ইম্পৰ্টেণ্ট কাৰণে লৈছোঁ আজি প্ৰথমটো ইউনিট প্ৰথমটো ক্লাছ টিচিং এপিটিউডৰ পৰা গতিকে আৰু বহুতো আছে আমি সিলেবাস ওয়াইজ ডিসকাস কৰিম ক্লাছবোৰ আৰু যদি আপোনালোকে ক্লাছবোৰ কৰিব বিচাৰে নেক্সট ক্লাছটো লাগিব নে নালাগে কমেন্টত জনাবা নেক্সট ক্লাছটো লাগে যদি কমেন্টত জনাবা স্যাৰ নেক্সট ক্লাছ লাগিব ওকে সেকেন্ড ক্লাছটো লাগিলে আজি মই দি দিম যদি লাগে আৰু যদি নালাগে কমেন্ট কৰিবা আমি B.Ed ক্লাছ বন্ধ কৰি দিম আৰু যদি PDF ল'ব বিচাৰা এই নাম্বাৰটোত তোমালোকে 149 रुपीस পেমেন্ট কৰি PDF ল'ব পাৰা কিমান পেমেন্ট কৰিব লাগিব 149 रुपीस পেমেন্ট কৰিব লাগিব ক'ত কৰিবা নাম্বাৰটো হৈছে 86386386 এই নাম্বাৰটোত পেমেন্ট কৰি কিমান পেমেন্ট কৰিব লাগিব 149 পেমেন্ট কৰি WhatsApp স্ক্ৰিনশ্বট দিবা এইটো নাম্বাৰতে আমাৰ Google Pay ফোন পে আছে আৰু এইটো নাম্বাৰতে WhatsApp আছে ঠিক আছে সো আজিলৈ মানে অন্য এটা ক্লাছত আকৌ লগ পোৱাৰ প্ৰতিশ্ৰুতি জয় হিন্দ জয় অসম